বিশাল হস্তিনাপুৰৰ এক সত্যি ৰজা মই দুৰ্যোধন। থাকে যদি মাতুল মোৰ কাষত সদায়, থাকে যদি সখা কৰ্ণ বীৰ চূড়ামণি, ভাৰতৰ ক্ষত্ৰিয় সমাজে সেবিব লাগিব সদা মোৰেই চৰণ। নে কি কোৱা মামা? ভূপা দুৰ্যোধন মামা ছয় ছয় অ ছয় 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 আমারে জয়। এই পাখাতে মামা পঞ্চ পাণ্ডৱক দিলো বনবা। আজি তুমি অ প্ৰতিদ্বন্দ্বীয়ে ভাৰত ভূমিত নে কি কোৱা দুখা? তথাপিতো মামা অত্যপিও তৃপ্ত নহয় দুঃশাসনৰ প্ৰাণ। ৰাজসূয় যজ্ঞ পাতি পাণ্ডুৰ পুত্ৰগণে অতুলনীয় কীৰ্তি ৰাখিলে ঘৰত, আৰু থাকোতে আমাৰ বীৰত্ব বৈভৱ আছে জানো এনে কৃতিত্ব আমাৰ। দাদা আজ্ঞা দিয়া মোক, আয়োজন কৰো মই যজ্ঞ অশ্বমেধ। ও দাদা মেলে দিম যজ্ঞাস্য ভাৰত ভূমিত, কোনো প্ৰকাৰেই জয় কৰি ভাৰতৰ সকলো ক্ষত্ৰিয় নৃপতিক চক্ৰৱৰ্তী ৰাজা পাতিম তোমাক। দুঃশাসনৰ প্ৰস্তাৱ মই কৰো সমৰ্থন। মিত্ৰ মোৰ দুৰ্যোধন চক্ৰৱৰ্তী ৰাজা, এনে স্বপ্ন বাৰম্বাৰ দেখি আছো মই। আছে মোৰ শৰীৰত শকতি অপাৰ, নানা বানে ভৰি আছে কৰ্ণৰ অস্ত্ৰৰ ভাণ্ডাৰ। সেয়েহে অশ্বমেধ মহাযজ্ঞ আমি কৰো আৰম্ভ। চক্ৰৱৰ্তী ৰাজা হওক মিত্ৰ দুৰ্যোধন। সত্য কথা অংগৰাজ, শতভাতৃ আছো আমি সিংহৰ সন্তান। প্ৰদানত কৰি ভাৰতৰ ক্ষত্ৰিয় সমাজক উজ্বলাও কুলৰ গৌৰৱ, উজ্বলাও হবে আমি ভাৰত বংশৰ নাম। হয় দুঃশাসন দাদা, অতমুখে প্ৰশংসিছো মই তোমাৰ চিন্তাক। নতুন চিন্তাৰ তুমি ঘটলা উন্মেষ, সকলোতে থাকো যদি একত্ৰিত হৈ আছে জানো এনে বীৰ ধৰাৰ পক্ষত পৰাজিব কোনোৱে আমাক সমুখৰণত। গতিকে পিতা মাতাৰ লৈ আশীৰ্বাদ অশ্বমেধ মহাযজ্ঞ মই কৰো আৰম্ভণ। ভংগ কৰি আছিল এই মুহূৰ্ততে যাওঁ মই পিতা মাতাৰ কাষে। ব'লা দাদা। মোৰেই মন্ত্ৰণাত আজি হৈ বলিয়ান। দুৰ্যোধন
ভাৰতৰ একছত্ৰী ৰজা ৰূপে হৈছে অধিষ্ঠিত কিন্তু এই কৌৰৱ কুলে বাৰে বাৰে উপেক্ষা কৰে এই গান্ধাৰ নন্দনক কৌৰৱ প্ৰতাৰণাৰ জীৱন্ত সাক্ষী এই সুবল নন্দন মনত পৰিছে আজি মোৰ সেই শৈশৱৰ কৰুণ দিনৰ কথা কিদৰে ৰাজা ধৃতৰাষ্ট্ৰই নিৰ্যাতন কৰিছিল মোৰ হতভাতৃ আৰু মোৰ পিতৃপুৰুষক সিদিনাই মই মনে মনে কৰিছিলো প্ৰতিজ্ঞা পিতৃ আৰু ভাতৃ নিৰ্যাতনৰ প্ৰতিশোধ লম অতিকে দাৰুণ প্ৰতাৰণা নিৰ্যাতন দুৰ্যোধন দুঃশাসন আজি দুঃশাসনৰ মন্ত্ৰণাত অশ্বমেধ যজ্ঞ আয়োজন কৰে ৰাজা দুৰ্যোধনে তহঁতৰ যজ্ঞ কদাপিতো সফল হ'বলৈ নিদিয়ে এই সুবল নন্দনে সেয়েহে পঠিয়াম যজ্ঞাশ্বহৌ কুৰ্মবলীৰ নগৰে প্ৰচণ্ড প্ৰতাপী ৰজা কুৰ্মবলী আৰু সেনাপতি কালভদ্ৰৰ বিক্ৰমত ধূলিসাৎ হ'ব তহঁতৰ স্বপ্ন কাৰণ মই শকুনি ভাৰতৰ ধূমকেতু মানৱ জন্মৰ প্ৰহেলিকা মই শকুনি